এই ছিট বেল্ট নলগোৱাৰ কাৰণে কি হ'ব? পুলিচে ছিট বেল্ট নলগোৱাটোৱে আমি যে চবে 500 টকা নাই নাই ভাই ফাইনটো হ'ব লাগিব ফাইন হ'ব লাগিব ফাইনটো কাটক ফাইনটো কাটক ফাইনটো কাটক ফাইন হ'ব লাগিব ফাইন কাটক হাইসমেন্ট দি থাকিব পাবলিকক হাইসমেন্ট দি থাকিব সবৰ হ'ব লাগে ছিট বেল্ট লগাওক ছিট বেল্ট লগোৱা নাই ছিট বেল্ট লগাওক ছিট বেল্ট লগোৱা নাই অকণো ফাইন কাটক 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 কাটি দিয়ক ছিট বেল্ট লগোৱা নাই বালিলে জিপাত ঢুকিবলৈ একেটাতে হব লাগে চাবি কোনে পায় চাবি নোৱাৰে নহয় চাবি নোৱাৰে কেনেকে হয় মই ছাৰ 500 টকা ফাইন দিছো আপোনাৰ ড্ৰাইভাৰ ফাইন দিব লাগিব এই ছিট বেল্ট নলগোৱা কাৰণে কি হ'ব পুলিচে ছিট বেল্ট ছাৰ ছাৰ ছিট বেল্ট লগাব লাগিব নহ'ব ছাৰ ফাইন দিব নাই নাই এতিয়া নহয় ফাইন লগাব লাগিব ছাৰ ফাইন লগাব লাগিব নাই ছাৰ ফাইন ফাইন হ'ব লাগিব ফাইন কাটক ফাইন আগত ফাইন কাটক ছাৰ ফাইন কাটক ফাইন কাটক ছাৰ এই এতিয়া ছিট বেল্ট লগালে নহ'ব ছাৰ ফাইন কাটক ছাৰ ছিট বেল্ট লগোৱা নাই ছিট বেল্ট লগাওক আপোনাৰ আপোনাৰ ছিট বেল্ট লগোৱা নাই ছাৰ মই 500 টকা ফাইন দিছোঁ কাটক ছিট বেল্ট লগোৱা নাই ছাৰ গাড়ি ছিট বেল্টে লগোৱা নাই আমি গাড়ী ৰখাম নে ছিট বেল্ট লগাইছে লোকক হেলমেট ধৰিবলৈ আকৌ ইপিনে নিজে ছিট বেল্ট ছিট বেল্ট একো ব্যৱহাৰে কৰা নাই এতিয়া নামানিম ন ইঞ্চুৰেঞ্চে নাই গাড়ীখনত ড্ৰাইভিং লাইচেঞ্চ নাই গাড়ীখনত পলিউশ্যন নাই গাড়ীখনত মাৰ্চত ইঞ্চুৰেঞ্চ ফেল এতিয়ালৈকে গাড়ী চলাই আছে পাব্লিকে চলালে কি কৰিব আপোনাৰ টেক্স ফেল চব ফেল আছে এভৰিথিং ফেল গাড়ীখন এখন মানে অলৰেডি আউটডেটেড গাড়ী এখন চলাই আছে আৰু তেওঁলোকে এইবিলাক পাব্লিকৰ ওপৰত ফাইন লৈ আছে হেলমেট নিপিন্ধাৰ কাৰণে 500 টকা ফাইন লাগে আৰু মিছবিহেভ চোৱা চব মানুহক চিনা নাই জনা নাই মানুহ পেলাই এই চাবিটো দি থৈ যা তই বিহেভেই নাজানে পাব্লিক মানুহক পাব্লিকক কেনেকৈ বিহেভ কৰিব লাগে যদি পুলিচে নাজানে আমি পাব্লিকে কি জানিম আমি ডবাইছ মাত্ৰ তুমি ইয়াত